খুজ হয় খর দেখা বুড়াই উমারে সুন্দর এ কামর নমুনা দেখে সকু হয় তোর রানী সুপন যায় তোর বাবর ফালে মিলিলে নিমিলে কি ফালে বকর নামে দুতে দিন যায় এ বলু হায় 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 এ সকু রাগতে ঘতে রাজনীতি সকি পারি বহিললে দুর্নীতি সরকারি ঘর বাড়ি কত নুকি সমস্যার কাহানিও নপরে ইতি লাহরি গাঁও পঞ্চায়ত নিত নিত দেখো নতুন নাটক কিনো কম সকলো উলত পালত লাহরি গাঁও পঞ্চায়ত হে লাহরি গাঁও পঞ্চায়ত হে লাহরি গাঁও পঞ্চায়ত দেখি দেখি ভাগৰিলো তোৰ তালি ভালি ঘৰৰ পৰা ওলাব নোৱাৰ নোখোৱাকৈ গালি পাব্লিক প্লেচত নহয় কথা পাৰ্চনেল ঘৰুৱা কথাত মই বহুত ইমোচনেল সেইকাৰণেই কওঁ চাই বুজি যুঁজত নামিবি সিংহৰ লগত যুঁজাৰ ফল হাতে হাতে পাবি মোৰ মতে আপুনি কেচ এটা দি দিয়ক তাকে ভাবি আছো কিন্তু এইবোৰ কেচৰ ভেজালত সোমাবলৈ মোৰ মন নাই বুজি পাইছো কোৰ্ট কাছাৰী বেয়া পায় অকণমান আপুনি কিন্তু কথাটোতো একেবাৰে সাধাৰণ নহয় সেইটো হয় কিন্তু কাণ্ডটো ক'ত বা হ'ল মোৰ এতিয়া আপোনাক এনেকৈ লগ ধৰিব মাতিও বুকুখন কঁপি আছে কিয় আপোনাৰ নামৰ আগফালে যে চন্দ্ৰবিন্দুৱে স্থান পায় বিড়ম্বনা কি বুজিবি ল'ৰাটোৰ এডমিশ্যনৰ সময়ত ওলাল কেছটো মই আছো স্কুলত স্কুলত থকা সময়ত এওঁ মানে মোৰ বেছি অশান্তি নকটে পৰাপক্ষত ফোন নকৰে ইমাৰজেঞ্চি নাথাকিলে সেইদিনা আহিল ফোন বোলো ক্লাছটো শেষ কৰি ফোনটো কৰোঁ নাই হেৰৌ এটা দুটাকৈ আঠটাকৈ ফোন আহিল তাৰপাছত মোৰ তাৰপিছত ধৈৰ্যৰ বান্ধ ছিঙিল মই বোলো ঘৈণীক গালিকে পাৰিম এই বুলি ফোনটো ৰিচিভ কৰিলোঁ ইফালৰ পৰা মুঠতে বিননি বিননি মানে নৰহে নৰয় কেছটো কি ল'ৰাৰ এডমিশ্যনৰ সময়ত ডকুমেণ্ট ভেৰিফিকেশ্যন আচ্ছা আৰু তাত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাজনে আমাৰ এওঁ ক'লে মানে বাইদেউ অঁ ল'ৰাৰ মাক কোন আমাৰ এওঁ ক'লে মই অঁ এই ভেৰিফিকেশ্যন কৰাজনৰ আকৌ প্ৰশ্ন আপুনি কি দ্বিতীয় বিবাহ কৰাইছে নেকি আমাৰ এওঁতো হাইৰাণ দোষটো মত হ'ব কি কথা ক'বলৈ আহিছে বোলে আমাৰ এওঁ দিলে ধমকি সেইফালৰ পৰা আহিল খাটাৰনাক ৰিপ্লাই আপুনি যদি দ্বিতীয় বিবাহ কৰোৱাই নাই বোলো আপোনাৰ হেৰৰ সেন্দুৰ কিয় তাৰপাছত আমাৰ এওঁ ক'লে সেন্দুৰ নলম কিয় অঁ তেওঁ ক'লে কি হাজবেণ্ড ঢুকোৱাৰ পিছত সেন্দুৰ লওঁ আপোনাকহে দেখিলো অ' হাঁহিছ তই ভাবচোন বয়াৰৰ কথা তেওঁতো বেহুচ হুচ অহাৰ পিছত ক'লে ফোন কৰি হুৰা হুৰে কান্দিছে তাৰপাছত স্কুল পাইছোগৈ তাত কাগজ পাতি চাওঁতে ওলাল উৰহি গছৰ ওৰ খগেন কেওটৰ ঠাইত স্বৰ্গীয় খগেন কেওট মাথা মাৰিছ বোলো আগৰ চন্দ্ৰবিন্দুটো আহিল ক'ৰ পৰা তাৰপিছত দেখিলো নাই কি নাই ভোটাৰ কাৰ্ডত কেওটৰ ওৰ ওপৰত থকা চন্দ্ৰবিন্দুটো আহি আগফালে থমথমাই বহি আছে তেতিয়াৰ পৰা চন্দ্ৰবিন্দু জেগাত বহুৱাবলৈ যুঁজি যুঁজি অৱস্থা কাঢ়িল আপুনি দি দিয়ক পইচা মই দিলে কিডাল হ'ব ডকুমেণ্টত চন্দ্ৰবিন্দু নাইয়ে মই চন্দ্ৰবিন্দুৰ কথা কোৱা নাই খগেন্দা মই কেছ দিবলৈ কৈছো হৰি নামৰ সে বৈকুণ্ঠৰ প্ৰকাশে প্ৰেময় অমৃতৰ নদী শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ড হেৰা তাৰ পানো চিঞৰি মৰিছা কিয় ইয়ালৈ কেনো নাহা কিয় এ গোবিন্দৰ প্ৰেম হয় অমৃতৰ নদী বহে বৈকুণ্ঠৰ পৰা বৰ অশান্তি দেই এৰা ইয়ালৈকে নাহা কেলে চাৰি পুৰুষ মাতি যে আছো শুনা নাই
মই যে উত্তৰত দাদাৰাই মৰিছো তুমি শুনা নাই? শুনা নুশুনা এগিলাখান বাদ দক। আৰু আজিকালি আপোনাৰ হচি কি, ইমান পুথি পঢ়াত লাগছি যে? আখৰা কৰিছো। কিহৰ আখৰা? পুথি পঢ়াৰ। অ' ধৰ্মত মন বৈছি নহয়, ৰিটায়াৰমেণ্টৰ পাছত, মানে এইবাৰৰ পাছত সভাপতি হৈ থাকোনে নাই, গতিকে পুথিৰ সুৰকে আয়ত্ত কৰিবলৈ চেষ্টা কৰিছো আৰু। তাৰপিছত মানুহৰ ঘৰে ঘৰে পুথি পঢ়ি ফুৰিব আৰু, আমন্ত্ৰণ জনাই যদি। যাক দোকানৰ পৰা আহো। দোকান এতিয়া? অ' ইথানে যাক, হালধি লাগে ঘৰত। অ' ৰাতি হালধি কিনাটো অশুভ কিন্তু। কিয়? হেৰা, নীতি নিয়মবোৰ নাজানা নেকি? ৰাতি হালধি নিকিনে নহয়। কিন্তু আজিকালি হালধি পেকেটত পায়, যাক নহ'লে ৰং বিৰং নহয় দালি খাব লাগব। হেৰা, তুমিতো মোক দিনতো ক'ব পাৰা। নকোৱাকে আছিলো, গুৰুত্ব দিছিল, কিমান বাৰ ফোন মাৰিলো, ধৰাৰ নামেই নলৱে, ইতেন মোক আটা পাৰি লাভ নাই, যাক। বেকাহী মাৰি লাভ নাই, গৃহ দপ্তৰ এটা দিলো সেইটোও চম্ভালিব নোৱাৰে। আৰে ৰাইজৰ সমস্যাই মাৰিম নে ঘৰৰ? আগতে ঘৰৰ সমস্যাই চম্ভালকচোন, নহলে আহা নিৰ্বাচনত আমাৰ ঘৰৰ পৰিয়ালৰ ভোটকেইটাও কেঞ্চেল হ'ব আপোনাৰ। ৰুণজুনৰটো ভৰসা নাই, কোনটো বা ৱাৰ্ডত থাকে যায়। কওক কি কৰে আজিটো? যদি তই মেনেজ কৰিব পাৰ, মাৰি দিওঁ ইয়াতে। এই ইয়াতে বহিব জানো? অঁ, ঘৰৰ দৈ ৰুমটোত বহু মানুহ মাতি। মজা, বৰফ দি খাম। এই মৰা, ঘৰত খাব পাৰি নেকি? ইয়াতে খাই দিওঁ। এই ইয়াতে অলপ প্ৰব্লেম আছে অ'। কি প্ৰব্লেম? এই ঢেৰ মানুহ অহা যোৱা কৰি থাকে, আৰু চুকত বহিবলৈ মহৰ যিহে উৎপাত। তোৰো ঢেৰ নক্সা আৰম্ভ হৈ গ'ল দেই, যি কৰ কৰ। সৌৱা, কোনোবা এটা পদূলি শুঙা ওলাই আহিলেই নহয়, হাই জাত চবৰ এয়া ওলাই অহা সময়। ডেকা ল'ৰাবিলাকে এটুপি দিবলৈ মানে সময়টোকে নাপায়। বক এতিয়া কওঁ নেকি? অঁ, তোমালোক ইয়াত দেখোন, আমি মানে সন্ধিয়া অকণমান ওলাই আহোঁ আৰু। সন্ধিয়া হৈয়ে আছেনে এতিয়া? আহোঁতে সন্ধিয়াই হয়, যাওঁতে আৰু। তাকে, দুদিনমান পঞ্চায়তলৈ চকু ৰঙা কৰি অহা দেখিছোঁ, আলোচনা দীঘলীয়া হয় চাগে। দীঘলীয়া হয় মাজে মাজে, এই কিন্তু গঠনমূলক দেই। যেনে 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 এই ই আপোনাৰ কথাই আলোচনাৰ বিষয় হিচাপে লৈ লওঁ। অঁ, মন্ত্ৰীয়ে মানে কৈছে নালাগে। কি নালাগে? নহয় মানে আপোনাৰ নিচিনা মানুহ যদি পঞ্চায়তত থাকে, বেলেগ মানুহ আৰু নালাগে। যি কৰ্মদক্ষতা, যি অনুশাসন। আচ্ছা মন্ত্ৰ কচোন, তই যে কৈছিলি সন্ধিয়া ডেকা ল'ৰাবোৰৰ অসুবিধাবোৰ। অসুবিধা নহয় অ' গোলাপদা, সুবিধা। সুবিধাৰ কথা কৈছোঁ, আপোনাৰ মানে কাণ বাজিছে। মই কৈছোঁ যে সুবিধা হ'ব যদিহে ডেকাবিলাকৰ খবৰ ৰখা যায় কি কৰিছে সন্ধিয়া। মই সকলোৰে সুবিধা অসুবিধাৰ খবৰ ল'বলৈকে আহোঁ, তোমালোকে যিমান পাৰা মোক জনাবা। তিনিআলি মূৰতে কেম্প এখন দি দিবচোন, মানে ডেকাকেইটা ব্যস্ত হৈ থাকিব পাৰিব। ডেকাকেইটা আৰু বেকাৰ কৰাৰ বুদ্ধি নহ, হালধীয়া লাইট এটা ওলমাই দি সন্ধিয়াৰ পৰা ৰাতিলৈকে খুটুক খাটাক খুটুক খাটাক। অ', হালধীয়া বুলি কওঁতে মনত পৰিল নহয়, বৌৰাই মোক হালধি আনিবলৈ পঠাইছিল। মই যাওঁ দেই, আলোচনা বৰ দীঘলীয়া কৰিব নালাগে। অঁ, আহিছোঁ। গোলাপদা, মাৰিব নেকি মানুহ? কেলে, তই কোৱাখিনিহে ক'বলৈ ধৰিছিলোঁ, তাৰপিছত আৰু মোৰ বাচি থাকিলগৈহেঁতেন নে কি? ইজ্জত, তোক প্ৰেমৰ ধৰৰ পৰা ইজ্জত লাগে নে মৰম লাগে, তাৰ লাজটো চা। হ'ব থ, এতিয়া কি কৰিবি, ক'ত বহাটো কৰিবি? এই আজি নবহো আৰু দিয়া, কোন পলকত এখেতে ইনস্পেকশ্যনত আহি যায় ঠিক নাই, মই গৈ থাকোঁ। এতিয়া বাপেক ওলাই আহিল কাৰণে চাগে খিৰিকী আনেৰে জুমাজুমি কৰিব, পিঠিৰ দৌৰ নপৰিলেই হ'ল বাপেকে। এহ, মই যাওঁগৈ, মানুহজনী শুই গ'লে দুটা পেক মাৰি দিব লাগিব, বচাবা আৰু প্ৰভু, যাতে তাই দুৰ্ঘৰ টোপনি যায় আৰু গোন্ধ নোপোৱাকৈ চৰ্দি লাগে। কৃষ্ণ প্ৰভু, হেল্ল' শুনিছানে? ইয়াতকৈ ডাঙৰকৈ ক'ব নোৱাৰোঁ মই। কি? আৰে ঘৰত আছো ন, কুকুৰকে খালি ৰাস্তাতে ভুকে নেকি, ঘৰৰ কাষতে ভুকি আছে আকৌ। ৰুণজুন,
আরঞ্জন আরঞ্জন ঐ এ মোবাইলটোর ব্যাটারি লড় হে আছে চার্জত দিছোন আর এ বাপেরে তো জি গেল গেলে আহান নামেই লওয়া নাই হালদি আনবা গেছি খেতিও করবা গেছি নজনু আর আয়ো তোর কষ্ট হছি ন মা পদ দে এবার তো পাস করবা লাগবো দে ভালকে মই তোর ভাতগিতা এতে আন দিম দি ভালকে পরীক্ষা দিবি দে মা দে পড় ৰবা মা আহি গৈছিলে মোক কিবা কাটিবলৈ বাচিবলৈ মাতি পঠিয়াইছে মই যাওঁ দেই মিছ ইউ বাবু আচ্ছা শুনা না মোক 15 টকাৰ ৰিচাৰ্জ এটা ভৰাই দিবাচোন মোৰ মানে অলপ কিবা পঢ়িবলৈ আছে অ'কে বাই বাই হেল্ল' তোমাক মই কিমানবাৰ ক'ম মই মেছেজ নকৰাকৈ ফোন নকৰিবা বুলি মাৰ ওচৰত ফুচিলোহেঁতেন এতিয়া মই স্মাৰ্ট বুলিহে ইমান দেৰিৰ পৰা ফোন মাৰি আছোঁ তোমাক তোমাৰ মাতটো শুনিবলৈ বৰ মন গৈ আছিল জানা বহুত মিছ কৰিছোঁ তোমাক কিন্তু তুমি ইমান সময় কিহত বিজি আছিলা ডাউট কৰিছা সুধিছোঁহে পপীৰ লগত টপিক এটা ডিছকাছ কৰি আছিলোঁ মাক কি বুলি ক'লা মই একো ক'বলগীয়া হোৱাই নাই মায়ে নিজে ফোনটো আনি মোক দিছে আৰু কৈছে বেটাৰী ল' দেখাই আছে চাৰ্জত লগাই দে তোমাক কৈছিলোঁ নহয় মই সেই বুলি ছেভ কৰি থৈছোঁ বুলি স্মাৰ্ট বেবী সেইটোতো মই হয়েই কোনোবাই শুনিব আকৌ মনে মনে ক'লে কোনেও নুশুনে ডাঙৰকে ক'লে চবেই শুনিব বুজিছা কি কৰিছা মাজনী পঢ়ি আছো মানে লিখি আছো লিখিছা কি কবিতা কবিতা লিখিলে মই বেয়া পাওঁ অ' মাজনী পিছে কাণত মোবাইল লৈ আছিলা যে মানে কবিতাটো ৰেকৰ্ডিং কৰিবলৈ লৈছিলোঁ আকৌ মোবাইলত চাওঁ শুনোৱাচোন নাই নহ'লে ৰেকৰ্ডিং নহ'লে ৰেকৰ্ডটো ডুবোৱাই নহ'লে পিছে কবিতা লিখিব লগা হ'ল কিয় পৰিস্থিতি পৰিস্থিতি প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি মই মানে কণিকা মিছক প্ৰতিশ্ৰুতি দিছোঁ যে নেক্সট ক্লাছত মই এটা কবিতা পঢ়ি শুনাম নিজে লিখা ৱাহ বঢ়িয়া তুমি বেছি কবিতা নিলিখিবা দে মাজনী কিয় নহয় পলিটিক্স কৰিবলৈ মন গুচি যাব পাৰে যে অ শুনছি অ নিমখ আনবা ক'বা পাহাৰিয়ে থাকিলো আজি ৰাতিপুৱাই কাৰ মুখ দেখিছিলোঁ এইজন আজি পঞ্চায়তত আহিল যেতিয়া পঞ্চায়ত অফিচত তিষ্টি থকাটোৱে কথা আৰু সাৱধান কলে যাওঁ পানী আনিবলৈ কিহৰ বাবে দোকানৰ কাৰণে এই যে দোকান মচিবলৈ অহ পানী বেছিকৈ খৰচ নকৰিবি আমি ভৱিষ্যতৰ বাবে সাঁচি ৰাখিব লাগিব জলমণ্ডলত পানী বেছি নাই মই জলমণ্ডলৰ পৰা নানো নহয় দমকলৰ পৰাহে আনিম অঁ দমকলৰ পানী তোৰ বাপেৰে ভৰাই থৈছিল যে আৰু সেয়াও জলমণ্ডলৰ পৰাই আহে জলমণ্ডল মানে কোনোবা নতুন মণ্ডল আহিছে নেকি ককাইদেউ কিয় জলমণ্ডল সেই টংকেশ্বৰ মণ্ডলৰ খোল খালে এক হয় নেকি গছকে মাৰুংগাই এক কাণ কিনিছে তই জলমণ্ডলৰ বিষয়ে নাজান মোৰ মাটি বাৰীৰ কেচকাল একো নাই নহয় ককাইদেউ মই কেনেকৈ যাম কিমান শ্ৰেণীলৈকে পঢ়িছিলি তই মেট্ৰিক হা মেট্ৰিক পাছ কৰা ল'ৰা এটাই জলমণ্ডল মানে কি নাজানো পাছ নহয় মেট্ৰিক ফেইল কেইবাৰ দিছিলি চাৰে চাৰিবাৰ চাৰে চাৰিবাৰ অঁ এই শেষৰবাৰ পুৰিয়া মাৰোঁতে ধৰা পৰাত পৰীক্ষা দিবলৈ নিদিলে আৰু পুৰিয়া মাৰিছিলি অঁ পুৰিয়া লিখিবলৈ সময় পালি পঢ়িবলৈ সময় নাপালি ঐ কাণত ধৰ কাণত ধৰ ধৰ কাণত এতিয়া বেয়া হ'ব নেকি কাইদেউ সেইকাৰণে ধৰিবলৈ দিছোঁ ধৰ এই ৰ ধৰিব নালাগে তামোল এখন দে হ'ব তামোল খুৱাম লওক
নেলাগে, পয়সা হব। পয়সা উলিওয়া নাই, সোনৰ টেমাটো উলিয়াইছো। সোণ আছিলেই দেখোন, কিমানে আঙুলি ভৰাইছে ঠিক নাই, সেইকাৰণে নিজৰ বস্তু লগত ৰাখো। ধৰ আকৌ কি আকৌ ধৰিবি হে এতিয়া। মই অফিচৰ ভিতৰত সোমাওঁ, মই পিক পলাবলৈ নহালৈকে তই কাণত ধৰি থাকিবি। কোনো নাহোঁতে পিকখিনি পেলাই গ'লে হ'ল আৰু। এই মানুহটোৰ নাম গোলাপ কোনে ৰাখিলে? মানুহটোৰ নাম আচলতে সৰিয়হ হ'ব লাগিছিল, সকলোকে সৰিয়হ ফুল দেখুৱাই থাকে। সোনকালে আহিলে যে, সোনকালে যামগে যে, সোনকালে আহিলে সোনকালে যায় মানে। সোনকালে আহিছো যেতিয়া সোনকালে যাম। এইটো হাজিৰা কাম বুলি ভাবিছে, সোনকালে আহিলে সোনকালে যাব, দেৰিকে আহিলে দেৰিকে যাব। মুঠতে অহা কামটো কৰিছো যে, যিমান সময় থাকিব লাগে থাকিম। তেতিয়াহ'লে এবাৰ কিবা কাম থাকিলে মই অফিচ ছুটি নলওঁ। কিয় কিয় মানে, আহিবহে লাগে, ৰাতি আহি বহি থাকিম ইয়াত। কি ৰাতি আহ তই? ৰাতি মানে তেখেতে কৈছে। তুমি ৰাতি আহিবা ইয়াৰ লগত? নহয়, সিহে আহিব বুলি কৈছে। তই পঞ্চায়ত অফিচত ৰাতি আহি কি কৰিবি? এই চৰিত্ৰটোৰ এই আপুনি কথাটো বুজা নাই। হা, তই মোক বুজা নাই বুলি ক, এজন ৰিটায়াৰ্ড আৰ্মীক বুজা নাই বুলি ক। এই আপুনি মানে কথাটো বেলেগ ফালে নিছে। হয়, দহ পেক খোৱা পাছত মানুহ হিলিলেও মোৰ কথা নিহিলে, আৰু সেই মানুহটোক তই কথা বেলেগ ফালে ঢাল খাইছে বুলি ক। দহ পেক মানে কিনো? দহ পেক মানে অজলা মাইকী মানুহ পাই খুব বুজাও, আৰু তুমিও নুবুজা কথাটো জোৰ কৰি বুজিবলৈ চেষ্টা নকৰিবা। ঐ আটুকা, মই কি কৰিলো? একো নাই কৰা কাৰণে আটুকা। মই ছেক্ৰেটেৰী ৰুমৰ পৰা আহি আছো। ঐ বিলিঙা, মই কিন্তু কথা এটা বুজা নাই। ময়ো একো বুজা নাই, মইনো কিনো কৰিলো বাৰু? হেই, সেইটো নহয়। হেই, কোনটো? এই দহ পেক মানে কি বুজা নাই? ঐ ৰবাচোন, শুনা না, অৰমলা, ৰমলা, এই ৰবা না, ইমান খং কৰি নাযায়। চবকে চাই ল'ম বাপেকে, একো উপায় নাই যদি পঞ্চায়ততে থাকিবলৈ দিব লাগিব। অৰমলা, ৰবাচোন, তেনেকে খঙত নাযায় অ। কি হ'ল? কেনেকৈ যাম? মুৰাটো ৰণী লৈ, আপুনি উৰণী লৈ থাকক। ই পাই, মই মতা মানুহটো হয়নো কেনেকৈ উৰণী লওঁ? কি মতা মানুহ হা? কি মতা মানুহ? এটা কথা খুলি ক'ব নোৱাৰে, মতা মানুহ ওলাইছে। মই কম নহয়, কিবা কম কম বুলি কৈ থাকোঁতেই ভায়েৰে বৰঘৰৰ পৰা উলিয়াই পঠিয়ালে। কি ক'লে ক'ব পাৰিলে? আজি মোক বাধা নিদিব, মই যামেই। হাও ৰমলা, কি হ'ল? লাহৰী গাঁও পঞ্চায়ত।